ছাত্ৰ ছাত্ৰীসকল ইয়াৰ আগৰ ভিডিঅ'টোত মই তোমালোকক সামগ্ৰিক চাহিদা কি সেই বিষয়ে ক'লোঁ আজিৰ এই ভিডিঅ'টোত তোমালোকক সামগ্ৰিক চাহিদাৰ উপাদানসমূহ কি কি মানে কি কি উপাদানৰ জৰিয়তে সামগ্ৰিক চাহিদা গঠিত হয় সেই উপাদানসমূহৰ বিষয়ে তোমালোকক কিছু কথা ক'ম এতিয়া সামগ্ৰিক চাহিদাৰ উপাদান বুলি কওঁতে আমি প্ৰথমতে পঢ়িব লাগিব ব্যক্তিগত উপভোগ চাহিদা ব্যক্তিগত উপভোগ চাহিদা বা এইটো ঘৰুৱা চাহিদা বুলিও ক'ব পাৰা তোমালোকে হাউচ হল্ড চেক্টৰ কাউচল চেক্টৰ মানে ঘৰুৱা খণ্ড গতিকে ব্যক্তিগত উপভোগ চাহিদা অৰ্থনীতিখনত থকা বিভিন্ন ধৰণৰ ব্যক্তিবিলাকে তেওঁলোকৰ অভাৱ পূৰণৰ বাবে হ'ব অৰ্থনীতিখনত থকা বিভিন্ন ব্যক্তিবিলাকে তেওঁলোকৰ অভাৱসমূহ পূৰণ কৰিবৰ কাৰণে অৰ্থনীতিখনত উৎপাদন হোৱা বিভিন্ন দ্ৰব্য আৰু সেৱাৰ প্ৰতি যি চাহিদাৰ সৃষ্টি কৰে তাকেই ব্যক্তিগত উপভোগ চাহিদা বুলি কোৱা হয় অৰ্থাৎ এতিয়া আমি আমাৰ অথনিখনত থকা পৰিয়ালবিলাকেই তেওঁলোকৰ দৈনন্দিন জীৱনৰ কাৰণে বিভিন্ন ধৰণৰ সামগ্ৰী তেওঁলোকক ব্যৱহাৰ হয় যেনে বিভিন্ন ধৰণৰ সামগ্ৰী তেওঁলোকে প্ৰয়ো সামগ্ৰীৰ প্ৰয়োজন হয় যেনে খাদ্য বস্ত্ৰ বাসস্থান পুথি চিকিৎসা সেৱা বা এইবিলাকৰ উপৰিও বিভিন্ন ধৰণৰ তেওঁলোকৰ বিলাসী সামগ্ৰী গাড়ী হওক ৱাচিং মেচিন হওক ৱাচিং মেচিন হওক তাৰপিছতে ৰেফ্ৰিজাৰেটাৰ হওক তেনেকুৱা বিভিন্ন ধৰণৰ বস্তু তেওঁলোকৰ প্ৰয়োজন হৈ থাকে গতিকে এই আটাইবিলাকৰ প্ৰতি যি চাহিদাৰ সৃষ্টি কৰে সেইবিলাকক কোৱা হয় ব্যক্তিগত বিনিয়োগ চাহিদা অঁ ব্যক্তিগত উপভোগ চাহিদা হ'ব এতিয়া দ্বিতীয়তে আমাৰ দ্বিতীয় যিটো উপাদান সেইটো আহিব ব্যক্তিগত বিনিয়োগ চাহিদা ব্যক্তিগত বিনিয়োগ চাহিদা ঘৰুৱা খণ্ডৰ ঘৰুৱা খণ্ডৰ লগতে জড়িত সেইটো ঘৰুৱা খণ্ডৰ কিন্তু সেইটো ব্যক্তি বিনিয়োগ চাহিদাটো ঘৰুৱা খণ্ডৰ যিবিলাক উৎপাদক মানে কোনোবা এজন ব্যক্তিয়ে ধৰি লওক আজি ফেক্টৰী এটা খুলিছে বা কোনোবা এজন ব্যক্তিয়ে কিবা এটা কামত তেওঁৰ দোকান এখন খুলিছে সেইবিলাক তোমালোকৰ বিনিয়োগ চাহিদা হ'ব হ'ব তাৰ তাৰমানে বিনিয়োগ কৰিছে মানে বিনিয়োগ কৰা মানে কি তেওঁ বস্তুটো টকাটো তেওঁ এক লাখ টকা খৰচ কৰাৰ বিনিময়ত তাৰ পৰা তেওঁ বছৰি বা মাহেকত তেওঁ এটা ইনকাম পাই থাকিব বা বছৰি তেওঁ দুই লাখ টকা উপাৰ্জন হৈ থাকিব সেই এক লাখ টকা বিনিয়োগ কৰাৰ বিনিময়ত হ'ব তেনেকুৱা এটা যেতিয়া বছৰি তেওঁ এক লাখ টকা বিনিয়োগ কৰিলে তাৰমানে তেওঁৰ দুই লাখকৈ বছৰি তেওঁ যেতিয়া ইনকাম ইনকাম চ'ৰ্চ এটা তেওঁ ওলাব সেইটোৱে হ'ব বিনিয়োগ গতিকে এই বিনিয়োগ চাহিদাৰ কি হয় যে যন্ত্ৰপাতি গৃহ আদিৰ দৰে নতুন মূলধনী সম্পত্তিৰ সৃষ্টি আৰু কেঁচা মালৰ ওপৰত ব্যক্তিগত উদ্যোগীক উদ্যোগীসকলৰ পৰিকল্পিত ব্যয়কে ব্যক্তিগত বিনিয়োগ চাহিদা বুলি কোৱা হয় এইটো মই এই লাইনটো পঢ়িছিলোঁ যে যন্ত্ৰপাতি গৃহ আদিৰ দৰে নতুন মূলধনী সম্পত্তিৰ সৃষ্টি আৰু কেঁচা মালৰ ওপৰত ব্যক্তিগত উদ্যোগীসকলৰ পৰিকল্পিত ব্যয়কে ব্যক্তিগত বিনিয়োগ চাহিদা বুলি কোৱা হয় গতিকে ব্যক্তিগত বিনিয়োগ চাহিদা যিবিলাক তেওঁলোকে নিজৰ অভাৱসমূহ পূৰণ কৰিবৰ কাৰণে নহয় মানুহবিলাকে নিজৰ অভাৱসমূহ পূৰণ কৰিবৰ কাৰণে নহয় বৰঞ্চ কিবা এটা বস্তু উৎপাদন কৰিবৰ কাৰণে ফেক্টৰী এটা খুলিলে বা তেওঁ দুটকা উপাৰ্জন কৰিবৰ কাৰণে তেওঁ দোকান এখন খুলিছে তাৰ সেইবিলাক ক্ষেত্ৰত যেতিয়া তেওঁ টকাটো খৰচ কৰে তাকে বিনিয়োগ চাহিদা বুলি কোৱা হয় কাৰণ ফেক্টৰীখন খোলা ফেক্টৰী এটা খোলাৰ লগে লগে বা ফেক্টৰী এটাৰ তেওঁ ফেক্টৰী এটাৰ স্থাপন কৰিবলৈ বিচৰাৰ লগে লগে তেওঁক বিভিন্ন ধৰণৰ শ্ৰমিকৰ প্ৰয়োজন হ'ব ফেক্টৰীটোত ব্যৱহাৰ কৰিবৰ কাৰণে তেওঁক বিভিন্ন ধৰণৰ শিল ইটা বালি এইবিলাকৰ প্ৰতি তেওঁ চাহিদাৰ সৃষ্টি কৰিব গতিকে এই অৰ্থনীতিখনত চাহিদাটো বঢ়াইছে নাই গতিকে এইটোৱে হ'ব ব্যক্তিগত বিনিয়োগ চাহিদা হ'ব গতিকে তৃতীয়তে আমি ব্যক্তিগত বিনিয়োগ চাহিদা বিনিয়োগৰ বিভিন্ন প্ৰকাৰবিলাক দেখুৱাই আছে সেইখিনি মই পিছত তোমালোকক আলোচনা কৰিম এতিয়া তিনি নম্বৰ যিটো উপাদান সামগ্ৰিক চাহিদাৰ তিনি নম্বৰ উপাদানটো হৈছে দ্ৰব্য আৰু সেৱাৰ প্ৰতি চৰকাৰী চাহিদা চৰকাৰী চাহিদা সেই বিষয়ে আমি অধ্যয়ন কৰোঁ যে চৰকাৰেও অৰ্থনীতিখনত চাহিদাৰ সৃষ্টি কৰে চৰকাৰে কেনেকৈ চাহিদাৰ সৃষ্টি কৰিব পাৰে চৰকাৰে ধৰি লওক বিভিন্ন ধৰণৰ চিকিৎসালয় বিদ্যালয় মহাবিদ্যালয় বা ৰাস্তা ঘাট দলং আদি নিৰ্মাণ কৰাৰ ক্ষেত্ৰত চৰকাৰে অৰ্থনীতিখনত চাহিদাৰ সৃষ্টি কৰিব পাৰে আৰু তাকে কোৱা হয় চৰকাৰী চাহিদা গতিকে তৃতীয় আমাৰ যিটো উপাদান আছিলে সামগ্ৰিক চাহিদাৰ সেইটো আছিলে চৰকাৰী চাহিদা আৰু শেষ আৰু অন্তিম যিটো সামগ্ৰিক চাহিদাৰ উপাদান সেইটো হৈছে নিগুট ৰপ্তানি এতিয়া নিগুট ৰপ্তানি কি অৰ্থনীতি এখনে তেওঁলোকৰ দেশ অৰ্থনীতি এখনত তেওঁলোকৰ নিজৰ অৰ্থনীতিখনত যিবিলাক বস্তু উৎপাদন কৰিব পাৰে সেই বস্তুবিলাক তেওঁলোকে আন দেশলৈ কি কৰে ৰপ্তানি কৰে মানে আন দেশলৈ তেওঁলোকে এক্সপৰ্ট কৰে পঠিয়াই দিয়ে আৰু যিবিলাক বস্তু নিজৰ দেশত উৎপাদন কৰিব নোৱাৰে সেইবিলাক বস্তু আন দেশৰ পৰা আমদানি কৰে ঠিক তেনেকৈ আন এখন বিদেশৰ কথা ক'লে মানে সি যিখন দেশে নিজৰ দেশত যিখিনি বস্তু উৎপাদন কৰিব পাৰে সেইখিনি তেওঁলোকে আমাৰ দেশলৈ তেওঁলোকৰ দেশৰ পৰা ৰপ্তানি কৰি ৰপ্তানি পঠিয়াই দিয়াই ৰপ্তানি কৰে আৰু যিখিনি বস্তু তেওঁলোকৰ দেশত উৎপাদন কৰিব নোৱাৰে সেইখিনি বস্তু আন দেশৰ পৰা তেওঁলোকেও আমদানি কৰে হ'ব গতিকে এতিয়া নিগোজ ৰপ্তানি হৈছে ৰপ্তানি আৰু আমদানিৰ মাজৰ পাৰ্থক্য হৈছে নিগোট ৰপ্তানি মানে আমদানি বিয়োগ ৰপ্তানি চৰি ৰপ্তানি বিয়োগ আমদানি এক্সপৰ্ট মাইনাছ ইম্পৰ্ট গতিকে আমি নিগোট ৰপ্তানিৰ যিটো সূত্ৰ সেই সূত্ৰটো সূত্ৰটো আমি লিখিব পাৰোঁ নিগোট ৰপ্তানি সমান এক্সপৰ্ট মাইনাছ ইম্পৰ্ট মানে ৰপ্তানি বিয়োগ আমদানি হ'ব গতিকে এই চাহিদাই আছিলে সামগ্ৰিক চাহিদাৰ প্ৰধান উপাদান প্ৰথমটো হৈছিলে ব্যক্তিগত উপভোগ চাহিদা দ্বিতীয়টো হৈছে ব্যক্তিগত বিনিয়োগ চাহিদা তিনি নম্বৰটো হৈছে চৰকাৰী চাহিদা আৰু একেবাৰে শেষৰটো আছিলে নিগুট ৰপ্তানি গতিকে সেইফালৰ পৰা আমি সামগ্ৰিক চাহিদাৰ মূল উপাদান চাৰিটা পাইছোঁ যে সামগ্ৰিক চাহিদা এ ডি এ ডি মানে এগ্ৰিকেট ডিমাণ্ড যিটো আমি অসমীয়াত সামগ্ৰিক চাহিদা বুলি কওঁ সামগ্ৰিক চাহিদাৰ মূল উপাদান চাৰিটা সেইকেইটা হৈছে চি চি মানে তোমালোকৰ ব্যক্তিগত উপভোগ চাহিদা কনজিউমাৰ ডিমাণ্ড প্লাছ আই আই মানে ইনভেষ্টমেণ্ট ইনভেষ্টমেণ্ট ডিমাণ্ড আইটোৱে ইনভেষ্টমেণ্টটো বুজাইছে চি প্লাছ আই প্লাছ জি জি মিনছ গভাৰমেণ্ট এক্সপেণ্ডিচাৰ জিটোৱে চৰকাৰী ব্যয়ক বুজাইছে প্লাছ এক্সপৰ্ট মাইনাছ ইম্পৰ্ট মানে নিগুট ৰপ্তানি এক্স মাইনাছ এম এক্সটোৱে ৰপ্তানি বুজাইছে এমটোৱে আমদানি বুজাইছে মানে সেইটোৱে নিগুট ৰপ্তানি বুজাইছে গতিকে সামগ্ৰিক চাহিদাসমূহ চি প্লাছ আই প্লাছ জি প্লাছ এক্স মাইনাছ এম গতিকে এইটোৱে আছিলে আমাৰ সামগ্ৰিক চাহিদাৰ উপাদানসমূহৰ বিষয়ে থকা যিবিলাক যিটো ধাৰণা সেই ধাৰণাটোৰ ওপৰত কিছু কথা তোমালোকক ক'লোঁ আজিলৈ ভিডিঅ'টো ইমানেই তোমালোকৰ ইয়াৰ পিছৰ ভিডিঅ'ত মই সামগ্ৰিক যোগান কি সেই বিষয়ে কিছু কথা বুজাই দিম গতিকে ভিডিঅ'টো ইমানেই ধন্যবাদ